Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত লোকেল মুৰ্গী মাংস অমিতা দি কেনেকৈ বনাইছো সেই ৰেচিপিটো দেখাবলৈ যাই আছো। সবে এই ৰেচিপিটো বনাব জানে, কিন্তু মই কেনেকৈ বনাইছো সেই প্ৰচেছটো চাওয়া হওক। সবলক ভিডিওটো ষ্টাৰ্ট কৰো। এটা চৰুত অলপমান তেল গৰম হ'ব দিছো। তেলটো গৰম হোৱাৰ পিছত মই মাংসখিনি দি দিম। দিয়াৰ পিছত ভালদৰে লৰাই দিম। আপোনালোকে গেছৰ ফ্লেমটো লো টু মিডিয়াম ৰাখিব, তেতিয়া মাংসখিনি ভালদৰে ভজা যাব। আৰু মাজে মাজে মাংসখিনি ভালদৰে লৰাই থাকিব। ইয়াতে মই 1 চামুচ হালধি দিম আৰু গোটেইখিনিৰ লগত ভালদৰে মিক্স কৰি ল'ম। মাংসখিনি আধা ভাজা হোৱাৰ পিছত মই ইয়াতে আলু কেইটামান কাটি কেনে দি দিম আৰু ভালদৰে লৰাই দিম। এক চামুচ নিমখ দিম। মই পিয়াজ আৰু অমিতা এনেদৰে কাটি লৈছো, সেইখিনি মাংসখিনিৰ লগত ভালদৰে ভাজি ল'ম। এইখিনি যেতিয়া ভজা হ'ব, মই ইয়াতে জিৰা, ধনিয়া আৰু জ্বলাৰ পেষ্ট বনাইছো, সেইখিনি ইয়াতে অলপমান পানীৰ লগত দি দিম। আপোনালোকে পাউডাৰো দিব পাৰে আৰু গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। মাংস আপোনালোকে যিমান দেৰি ভাজিব, সিমান আপোনালোকৰ আঞ্জাখিনি সোৱাদ হ'ব। ইয়াতে টমেটো পিউৰি বনাইছো, সেইখিনি দি দিম। আপোনালোকে বিলাহী কাটি কেনেও দিব পাৰে। আৰু গোটেইখিনি ভালদৰে মিক্স কৰি বিলাহীখিনি সিজিবৰ কাৰণে গেছত থৈ দিম। বিলাহীখিনি সিজাৰ পিছত মই ইয়াতে গৰম পানী দি দিম। আপোনালোকে গ্ৰেভিৰ মতেদি পানীখিনি দিব পাৰিব। আৰু পানীখিনি দিয়াৰ পিছত মই এইখিনি অলপমান আঞ্জাখিনি শুহিবৰ কাৰণে গেছত থৈ দিম। এইখিনি সময়ত আপোনালোকে গেছৰ ফ্লেমটো হাইও কৰি দিব পাৰে। সো গাইস, আমাৰ মাংসখিনি হৈ গ'ল। মই এখন হাতত কেমেৰাটো ধৰি থকাৰ কাৰণে আপোনালোকক সকলোবোৰ ভালদৰে দেখাব পৰা নাই। আপোনালোকে যদি কৰবাত কিবা বুজি পোৱা নাই তে মোক কমেন্ট সেকশনত সুধিব পাৰে। আৰু আজিলৈ ইমানে। মোৰ যদি ভিডিওটো ভাল লাগিল তে লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব। থ্যাংক ইউ এভৰিওয়ান।